स्वागत আজি আপোনালোকৰ লগত শেয়াৰ কৰিব বিচাৰিছো কাজিনেমু আচাৰ কেনেকৈ বনায়। এয়া মই কাজিনেমু তিনটা ধুনিয়াকৈ ধুই লৈছো, লগতে গোলনেমু দুটাও দি দিছো। যেটো মোৰ কাজিনেমু নাপালো, তিনটাহে পালো, সেইকাৰণে গোলনেমু দুটাও দি দিছো। ধুই লৈছো, তাৰ পৰা নিজৰ জোখমতে সৰু সৰু টুকুৰা কৰি কাটি লম। আপোনালোকও যদি বনাব বিচাৰে তেতিয়া নিজৰ জোখ অনুসৰি সৰু সৰু টুকুৰা কৰি কাটি লব। ইয়া দেখিছে মই কাজিনেমুখিনি সৰু সৰু টুকুৰা কৰি লৈছো। ইয়া ধুনিয়াকৈ সৰু সৰু টুকুৰা নিজৰ জোখমতে কৰি লৈছো। ইয়াত মই এতিয়া দিম নিমখ এচামুচ আৰু এচামুচ দিছো। টেঙা যেহেতু বেছি তেনেকৈ নিজৰ জোখমতে দি দিব। মই 3 চামুচ দি দিছো। আপোনালোকৰ নিজৰ জোখমতে আপোনালোকে দি দিব পাৰে। যেটো টেঙা বেছি সেইকাৰণে নিমখ অলপ বেছিকৈ লাগিব। 1 চামুচ মই ঘৰুৱা হালধি দি দিছো। আপোনালোকেও ঘৰুৱা হালধি পাইলে ঘৰুৱা হালধি দিব, নহলে দোকানৰ দিব, যিকোনো হালধি। তাৰ পৰা ধুনিয়াকৈ এনেকৈ মিক্সাল কৰি দিব। এয়া মই টেঙা কাজিনেমুখিনি ৰ'দত এনেকৈ চালনিত শুকুৱাই থৈছিলো। বেছি দিন নুশুকুৱাব, 2 দিন বা এদিনে শুকুৱাব, নহলে বাকলিখিনি লেকুটিয়া লাগিব খাবলৈ। এয়া মই কেৰাহীখন গৰম কৰি লৈছো পুৰা মছলাখিনি ভাজিবলৈ। বেছি গৰম নকৰিব। এয়া মই মছলাখিনি দি দিছো, তাৰ পৰা অলপ দেৰি ভাজি লম। দেখিব অলপমান ৰঙচুৱা নিচিনা হলে কাঢ়ি পেলাই মিক্সিত গুৰি কৰি ল'ব। এনেকৈ আপোনালোকৰ জোখমতে নিজে ভাজি ল'ব। ফটফটকৈ ফুটিছেও, গোন্ধও ওলাইছে। ইমানটো জোখতে ৰাখি দিব, নহলে বেছি নকৰিব, তিতা হ'ব। মই ইমানটো জোখতে গেছৰ ফ্লেমটো অফ কৰি দিম। এয়া দেখিছে মছলা মই পিচি কৰি ৰেডি কৰি ললো। তাৰ পৰা এতিয়া বলকচোন আচাৰখিনি বনাও। মইনো কেনেকৈ আচাৰখিনি তৈয়াৰ কৰো। এয়া মই কেৰাহীখন পুৰা গৰম কৰি লৈছো। তাৰ পৰা আপোনালোকৰ জোখমতে তেল দি দিব। মই মোৰ জোখমতে এই কাপটোৰ জোখেৰে মই 1 কাপ তেল দিছো। তেলখিনি অলপ গৰম হ'বলৈ দিব। এয়া মই তেলখিনি অলপ গৰম হ'বলৈ দিছো। নহৰু কেইটামান আপোনালোকে নিদিলেও হ'ব, মই নহৰু কেইটামান দি দিছো। 3-4 ফুটমান দি দিছো আৰু আপোনালোকে দিলেও দিব, নিদিলেও নাই, নিদিলেও একো নাই। মই জলকীয়াকেইটা এয়া দেখিছে, জলকীয়াকেইটা মই তেলতে দি দিছো। জলকীয়া তেলতে দিব, কেঁচা জলকীয়া হ'লে। বি জলকীয়া দিলে বেছি ভাল হয়। মোৰ ওচৰত বি জলকীয়া নাই, তেনে মই এতিয়া ঘৰতে আছিলে আৰু এটাকে দি দিছো। গেছৰ ফ্লেম এয়া পুৰা গৰম হৈ গৈছে। এতিয়া মই টেঙাখিনি দি দিম। এতিয়া মই গেছৰ ফ্লেমটো এতিয়া শুকুৱাই থোৱা টেঙাখিনি মই এনেকৈ বাচন এটাত লৈ লৈছো। মই যিখিনি তেল গৰম কৰিছিলো এইখিনি ইয়াত মই এতিয়া এড কৰি দিম। এয়া দেখিছে মই গৰম তেলখিনি এড কৰি দিছো। এনেকৈ মিক্সাল কৰি দিব যাতে গোটেইখিনিতে লাগি যায়। এতিয়া ইয়াত মই মছলাবোৰ দি দিম। নিমখ মই আগতে যেতিয়া মই শুকুৱাইছিলো তেতিয়াই নিমখ লগতে মই দিছিলো বহুতখিনি। আপোনালোকে আগৰ ভিডিঅ'টো স্কিপ কৰি চালে দেখা পাব। মই তথাপিতো নিমখ এচামুচ দি দিছো, মানে যেটো টেঙা বেছি। আপোনালোকৰ নিজৰ জোখমতে সোৱাদ অনুসৰি নিমখ দি ল'ব পাৰিব। তাৰ পৰা এয়া মই ৰেড চিলি এচামুচ দিছো, বেছি নাই দিয়া বেছিকৈ। এইটো ৰেড চিলি খালে বেছিকৈ বেয়া, সেইকাৰণে মই ৰেড চিলি সিমানখিনি দিছো। এয়া মই এচামুচ দেখিছে জিৰা পাউডাৰ দিছো। আৰু যিখিনি মই মিছাল পাউডাৰ বনাই থৈছিলো এয়া মিছাল পাউডাৰখিনি। এয়া মিছাল পাউডাৰ 2 চামুচ দি দিছো। আপোনালোকে নিজৰ আচাৰখিনি, মোৰ যিহেতু কম, আপোনালোকৰ মানে যেটো বেছি হ'ব, বেছি মছলা খাব, নিজৰ জোখমতে দি ল'ব আৰু ধুনীয়াকৈ এনেকৈ মিক্সাল কৰি দিব। আপোনালোকে এনেকৈ বনাই চাবচোন, বনাই চাই মোক জনাব কেনেকুৱা লাগিলে। এয়া মোৰ কাজিনেমু আচাৰ ৰেডি হৈ গ'ল। কেনেকুৱা লাগিছে ক'বচোন বাৰু কমেণ্ট কৰি।
আপোনালোকে এনেদৰে বনাই চাব ঘৰতে আৰু যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কমেন্ট শ্বেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব